नमस्कार, नाम ग्यासुद्दीन आहमेद, घर रंगिया, फॉरएवर लिविंग प्रोडक्ट इंटरनेशनल। आज 7 बस धरी मैं काम करूँ और 7 बस मोर लाइफ आमूल परिवर्तन घटी। बंधुस कि कम आपको फॉरएवरे रियली एट मानुर जीवन आमूल परिवर्तन आनब पे, क्यों धुनिया स्वास्थ्य दी पे। नम्बर वन, आपुनी फॉरएवर जी ड्रीम देखी से, जीवन आपनी ड्रीम देखी से, फॉरएवरे आपना ये ड्रीम तो सक्सेस रूपायित करे। मैं 7 बस आगत कि जीरो आज डेट फॉरएवरे घर घर इनकाम दिले, गाड़ी दिले, देश विदेश भ्रमण दिले और सुस्वास्थ्य दिले। आज मोर प्राय 16,000 अधिक एट डांगर टीम मोर और आज सफलता देखी मैं जथेष सुख अनुभव कर। गति के बंधुस फॉरएवरे एनेकुवा लाइफ स्टाइल दी पे। आज मैं ये रिजोर्ट आसो कि धुनिया लाइफ स्टाइल चाहूँ, गति के मैं जीवन भबा ना। गति के फॉरएवरे 100% एजन व्यक्तिर जीवन आमूल परिवर्तन आनब पे। करा बहुत विशेष एक ना, फॉरएवर आपुनी एजन भाल मानु हम लगे, लगते सच्चा ईमानदार हम लगे, काको आपुनी ठग प्रवंचना कर नागे। एनेक एजन भाल मानु है फट पसरे जो दुपा अपना घर इनकाम इतको भल कम पृथ्वी कि थको पे बंधुस। गति के मैं आपको 100% सहयोग और मैं अपर आपलोर फॉरएवर लिविंग प्रोडक्ट भल्डे आपलोल बाचि लग और जीवन एट संकल्प लग। मैं जनेक संकल्प लैसो जो 100% जीवन बाचि थकाले मैं फॉरएवर करम और फॉरएवरे अपना लाइफ स्टाइल इनको पड़े। आज मैं 20 कान्ट्री घूरल, डांगर कथा बंधुस गए 20 कान्ट्री मोर जीवन मोर खानदान क्या घूरा ना। आज मैं घूरार कारण सक्षम हो। आज मैं 4 गाड़ी एचिव कर, गति के 4 गाड़ी एन मैं फॉर्चूनर गाड़ी जार दाम 30 लाख ऊपर ये गाड़ी एन मेन्टेन कर मैं आज चलि मूल बहुत लग बंधुए क्यों गैस रियली आपुनी सांघातिक धरण कमयाबी पासी। बंधुस मोर इतना काबिलियत ना, जो आज कम्पेनर मोर अपलाइनर और सिस्टेम गति के मोर टीम गति के मैं सौदे शेष आको लग पाम। गति के मैं अनुरोध जानसो जो फॉरएवर डीलरे सहित कर और मोर निचिना लाइफ स्टाइल मेन्टेन कर। मैं लगत आसो आज एरीसो, थैंक यू वेरी मच। नमस्कार बंधुस, मैं अरूपज्योति शर्मा प्राउड फील करूँ जो फॉरएवर मैं जड़ित। फॉरएवर लिविंग प्रोडक्ट्स एनेकुवा एखन प्लेटफॉर्म जो एजन व्यक्ति गुड हेल्थ एंड बेटर वेल्थ दुटा बस्तु पाए। फॉरएवर जड़ित हुआ 7 बस हल और विगत 7 बस जीवन एनेकुवा परिवर्तन देखिल जी मैं सपनते भबा ना। फॉरएवरे मोर जीवन एकेबारे चेंज कर दिले। नम्बर वन, मैं गुड हेल्थ पाइछो, सुस्वास्थ्यकर जीवन लै पे मैं चलि आसो। दुइ नम्बर कथा, फॉरएवर माध्यम मैं बेटर वेल्थ पाइछो। आज एनेकुवा जीवन पाई जो मैं टेंशन फ्री हो चल पारिशो, मैं बैंक बैलेंस बनाब पारिशो फॉरएवर माध्यम। फॉरएवरे दिया गाड़ी मैं आज घूरा घूरा फुरा करिशो, फॉरएवरे 4 गाड़ी मोक दिशे। फॉरएवर माध्यम मैं विदेश टूर करिशो, फॉरएवर माध्यम मैं नेशनल टूर करिशो, अलवेज जो जाऊँ 5-star होटेल थको थकार सूझ पाई गोटेखि फॉरएवरे दिशे। बंधुस फॉरएवर आपनर प्रयोजन आसे, जो फॉरएवर भलको फॉरएवरे आपनको चेन्ज करे मोर निचिना जद आपुनी विचार विचर और निविचरों आपनर कथा। मैं तो कम फॉरएवरे लाइफ स्टाइल चेन्ज कर दिशे, आपुनियो फॉरएवर करक, आपुनियो जीवन एन्जॉय करक। धन्यवाद दोस्तों। नमस्कार, नाम पूर्णाराम कासवान, डिस्ट्रिक्ट थ्रू फॉरम राजस्थान। दोस्तों आज से 5 साल पहले हम फॉरएवर का नाम भी नहीं जानते थे, फॉरएवर क्या है। दोस्तों आज अगर देखा जाए, मैं फॉरएवर से पहले आपको थोड़ा बताना चाहता हूँ, एक मिठाई दुकान में सेल्स का काम करते थे और दोस्तों सबसे बड़ा चैलेंज था मेरे सामने हेल्थ का। हेल्थ से हम गेस्टिंग से ग्रस्त थे, काफ़ी डॉक्टरों को दिखाया तो उसी टाइम में मेरे सामने एक चमत्कार हुआ। वो चमत्कार लेके आने वाले थे मिस्टर अरूप ज्योति शर्मा जी। उसने मेरे को फॉरएवर का एलोवेरा जेल के बारे में थोड़ा बताया और उसने बताया कि आप थोड़ा यूज़ करके देखें। दोस्तों विश्वास मानिए, मैं विश्वास के साथ सर के ऊपर विश्वास किया और मैंने यूज़ किया, मेरे को वो रिजल्ट मिला। और फिर सर ने मेरे को बताया कि इसमें आप करना क्या चाहते हैं, आपका ड्रीम क्या है, ये आपको बहुत कुछ दे सकता है।
दोस्तों विश्वास मानिए आप, मैं जिस दिन से सर के ऊपर विश्वास किया, मैं कभी सपने में नहीं सोचा था कि पूर्णाराम कासवान एक दिन इतना बड़ा मैनेजर भी बनेगा, सीनियर मैनेजर भी बनेगा। आज अगर इनकम का बात किया जाए तो लाखों रुपये महीने की इनकम है दोस्तों, और आज इंजॉय कर रहे हैं, इसी का नाम है दोस्तों फॉरएवर। नाम कुमुद शैकिया और मरीगाँव जिला फॉरएवर लिविंग प्रोडक्ट काम कर 7 बसर यार आगत मैं एजन दुकानी आसो किंतु जीवन एक ना ग्रेट अपलाइन महागुरु मोहम्मद यासुद्दीन आहमेद डांगरिया और अरुणज्योति शर्मा सारक गुरु हिसाब से मानि चलार फल तहत नीति निर्देशना मैं काम कर फल आज मैं सिनियर मेनेजार पार मान 2 लाख टका इनकाम पाई और यार 2 लाख टका इनकाम पार मेन रहस्य तो सिस्टेम निजर नाम 1 CC আৰু নতুন ব্যক্তিৰ পৰা 3 CC বিজনেস কৰি 4 CC যিয়ে মেইনটেইন কৰে উইদিন শ্বৰ্ট টাইমত 6 মান্থ টু 1 ইয়াৰ ভিতৰত মিনিমাম 1 লাখ টকা ইয়াৰ পৰা ইনকাম কৰিব পাৰে। নাম জীৱই ভট্টাচাৰ্য, মোৰ ঘৰ নলবাৰী। ফৰএভাৰত মোৰ আজি 7 বছৰ হৈ গ'ল আৰু এই 7 বছৰত ফৰএভাৰৰ যোগেদি মোৰ 2টা বস্তু জীৱনলৈ আহিছে, সেইটোত হ'ল হেল্থ এণ্ড ৱেলথ। আজি মোৰ স্বাস্থ্য ধুনীয়া ফৰএভাৰৰ যোগেদি, দ্বিতীয়তে মোৰ জীৱনত অৰ্থনৈতিক স্বাধীনতাও আজি ফৰএভাৰৰ যোগেদি আহিছে। যদি আপোনালোকেও বিচাৰে ফৰএভাৰৰ যোগেদি হেলথ এণ্ড ৱেল, তেতিয়াহ'লে আপোনালোকৰ জীৱনলৈ এইটো সম্ভৱ। মাত্ৰ আপোনালোকৰ এক্টিভ এণ্ড এফেক্টিভ প্লেনৰ লগত যোগাযোগ ৰাখি কোম্পানী যেনেকৈ কৈছে কোম্পানী প্লেনত কামটো কৰক, আপোনালোকৰ লাইফতো উইদিন 6 মান্থ হেলথ এণ্ড ৱেল আপোনালোকৰ লাইফত 110% আহিব। নমস্কাৰ, নাম প্ৰতাপ নাথ, পৰিভাৱ লিভিং প্ৰডাকশ্যনৰ আজি 3 বছৰ জড়িত হৈ আছোঁ। তাৰ আগত একচুৱেলি মই সাধাৰণ কাঠৰ ব্যৱসায়, চব্জি ব্যৱসায়, চপাৰী ব্যৱসায় এনেকুৱা ব্যৱসায় কৰিছিলোঁ, কিন্তু 22-23 বছৰ ধৰি মই ছাকচেছ হ'ব পৰা নাছিলোঁ। কিন্তু মিষ্টাৰ কংকন দাসৰ মাধ্যমত মই পৰিভাৰ পালোঁ। পৰিভাৰ পাই কেনে আজি মোৰ এনেকুৱা লাগিছে আচলতে মই আজি ছিনিয়ৰ মেনেজাৰ আৰু মান্থলি ইনকাম 1 লাখ 1.5 লাখ এনেকৈ মই লৈ আছোঁ। আৰু মই একচুৱেলি ভবাই নাছিলোঁ, কল্পনা কৰা নাছিলোঁ। মই এজন চাইকেলত ঘূৰি ফুৰা মানুহ আছিলোঁ, চাইকেলত কাঠৰ বিজনেছ কৰিছিলোঁ। কিন্তু মই এখন নতুন বাইক, এখন 4চকীয়া ল'ম বুলি মই ভবাই নাছিলোঁ। আজি মোৰ নতুন বাইক, 4চকীয়া গাড়ী, মই মানে 4চকীয়া গাড়ীত ঘূৰি ফুৰোঁ আৰু 5-ষ্টাৰ হোটেল, 4-ষ্টাৰ হোটেল, 3-ষ্টাৰ হোটেল আৰু ফ্লাইটত উঠাৰ সুবিধা পাইছোঁ মই পৰিবাৰৰ মাধ্যমত। গতিকে আপোনালোকে আহক আৰু পৰিবাৰত জড়িত হওক আৰু আপোনালোকৰ জীৱন পৰিৱৰ্তন কৰক। নাম ৰিতুল চেতিয়া, ঘৰ ৰঙিয়া। পৰিবাৰ লিভিং প্ৰডাক্টৰ লগত জড়িত হোৱাৰ আগত মই বেছিকেলি ৰিপৰ্টিং লাইনত আছিলোঁ, নাটক চিনেমাৰ লগত জড়িত আছিলোঁ। মিষ্টাৰ গিয়াছুদ্দিন আহমেদ ছাৰৰ সান্নিধ্যত মই ফৰএভাৰ লিভিং প্ৰডাক্টৰ লগত জড়িত হ'বলৈ সক্ষম হওঁ আৰু ফৰএভাৰ লিভিং প্ৰডাক্টৰ লগত জড়িত হৈ আজি জীৱনত মোৰ এটা অভূতপূৰ্ব সাফল্য লাভ কৰাৰ এটা সুযোগ পাইছোঁ। কিয়নো ফৰএভাৰ কৰাৰ আগত মোৰ যিটো লাইফষ্টাইল আছিলে, মোৰ যিটো লাইফষ্টাইল আচলতে মই বিচাৰিছিলোঁ, সেইটো কাহিনীও মই পোৱা নাছিলোঁ। যদিও নাটক চিনেমাৰ লগত আছিলোঁ, যদিও ৰিপৰ্টিং লাইনত আছিলোঁ, মোৰ বৰ্তমানৰ যিটো লাইফষ্টাইল সেইটো কাহিনীও মই পোৱা নাছিলোঁ। গতিকে আজিৰ তাৰিখত মোৰ নিজৰ গাড়ী হ'ল 4চকীয়া, মোৰ নিজৰ ধুনীয়া ঘৰ হ'ল, আজি মোৰ বেংক বেলেঞ্চ হ'ল মান্থলি প্ৰায় 1-2 লাখৰ পৰ্যন্ত মই আজি ইয়াত পাবৰ কাৰণে মই সক্ষম হৈছোঁ। গতিকে মই এইটো মেছেজ দিব বিচাৰিছোঁ, মোৰ নিচিনা যিসকল ব্যক্তি কিবা এটা লাইফত সপোন দেখিছে, কৰাৰ কিবা এটা সুযোগ বিচাৰিছে, মই সেইসকল ব্যক্তিলৈ বিনম্ৰ অনুৰোধ জনাওঁ, যদি আপোনালোকে নিজৰ জীৱনটো এটা ব্যতিক্ৰম ৰূপ দিব বিচাৰে তেতিয়াহ'লে আপোনালোকে ফৰএভাৰ লিভিং প্ৰডাক্টৰ লগত জড়িত হওক। নমস্কাৰ, নাম সংগীত ৰাভা, গোৱালপাৰা ডিষ্ট্ৰিক্টৰ পৰা আহিছোঁ। ফৰএভাৰ লগ পোৱাৰ আগতে মই লোহা পুখুৰীত কাম কৰি আছিলোঁ আৰু এই ফৰএভাৰ মাধ্যমেৰে আজি মই খুব ধুনীয়া স্বাস্থ্য পাইছোঁ, খুব ধুনীয়া লাইফ পাইছোঁ। আজি মই ঘৰৰ পৰা লৈ নিজক খুব ৰিটাৰ্ণ যিটো পাইছোঁ প্লেটফৰ্মটো বহুত ধুনীয়া, এক্সাইটেড আৰু আহি থকা দিনবোৰত বহুত ভাল হ'ব। আৰু ফৰএভাৰ লিভিং প্ৰডাক্টৰ মাধ্যমেৰে আজি মই 1 লাখ টকা মান্থলি ইনকাম কৰি আছোঁ। থেংকছ ফৰএভাৰ লিভিং প্ৰডাক্ট। নমস্কাৰ, মোৰ নাম চাইমন ৰাভা হয় আৰু মোৰ ঘৰ হৈছে গোৱালপাৰা ডিষ্ট্ৰিক্ট ধুনীয়া। মই ফৰএভাৰ নকৰাৰ আগতে মই এটি সাধাৰণ কাম কৰিছিলোঁ, ৰং দিয়া কাম, ৰং মিস্ত্ৰী আছিলোঁ। মোৰ হাজিৰা আছিলে 90 টকা। আজি মই ফৰএভাৰ লিভিং প্ৰডাক্টছ কাম কৰা ষ্টাৰ্ট হ'ল 1 বছৰ 9 মাহ। আজি মই মেনেজাৰ ৰেংকত আছোঁ আৰু মেনেজাৰ ৰেংকত থাকি মই আজি মান্থলি 1 লাখ টকা ইনকাম কৰিব পাৰিছোঁ। আৰু মই এটা কথাই ক'ম, ফৰএভাৰ লিভিং প্ৰডাকশ্যনে মোৰ জীৱন সলনি কৰিছে আৰু আপোনালোকে যদি ইয়াত সুন্দৰভাৱে কাম কৰে তেতিয়াহ'লে আপোনালোকৰ জীৱন সলনি হ'ব। নাম বিদিতা চৌধুৰী, ঘৰ বাচ্চা ৰং বৰিয়া।
ফরেভারত অহার আগত মোৰ টেইলাৰিঙৰ দোকান আছিল আৰু ফরেভারত অহাৰ পিছত মই ইয়াতে ৰিকগনাইজ মেনেজাৰ আৰু এই চিষ্টেমটোত মোৰ মাহিলী ইনকাম লাখৰ ওপৰত হয় আৰু এই চিষ্টেমটোক অহাৰ পিছত মই গুড হেল্থ এণ্ড বেটাৰ হেল্থ পাবলৈ সক্ষম হ'লোঁ। মোৰ আজি লাইফ ষ্টাইল টোটেলি চেঞ্জ হৈ গৈছে একমাত্ৰ ফরেভারৰ জৰিয়তে। নাম চক্ৰধৰ ৰায়। ফরেভাৰ লিভিং প্ৰডাক্টছ কৰাৰ আগতে মই পরিত্যক্ত সবজি দোকান এখনত পড়ি আসিলো আর সেই সময় মোট কর্মগ্রহী এজনে মোক লগ পালে। তেখেত অইন কোনো নহয়, তেখেত মিস্টার অরূপজ্যোতি শর্মা। আর তেখেতর গাইডলাইন মতে মই ফরেভার লিভিং প্রোডাক্টস আরম্ভ করলো আর আজির ডেটত ফরেভার লিভিং প্রোডাক্টস করে মই হেলথ স্যাটিসফাইড প্লাস ফরেভার লিভিং প্রোডাক্টসর পৰা আজি মই বিভিন্ন কার্যসূচীত অংশগ্রহণ করবলৈ পাইছো। কেতিয়াও ফাইভ ষ্টার হোটেলর পার্টি, কারণ ফরেভার লিভিং প্রোডাক্টসে প্রত্যেকজন মানুষের জীবনের একটা আমূল পরিবর্তন আনিব পারে। যদি আপনি বিচারে আপনিও আহিব পারে, আপনিও এনেকুৱা কোম্পানির লগত জড়িত হয়ে আপনারও জীবনত আমূল পরিবর্তন আনিব পারে। মোৰ নাম আকাশ কাকলারি, ঘর দুধনৈত হয়। আজি মই শিক্ষকতা করে আছো আর ফরেভার মোৰ জীবনলৈ আহে একটা হেলথ চ্যালেঞ্জের মাধ্যমত। তো আজি মই বিজনেস আকারে লৈছো ফরেভার লিভিং প্রোডাক্টসত আর এই বিজনেসটা করে পেলায় মই আজি নিজের জীবন উপভোগ করে আছো, একটা ভাল লাইফস্টাইল মেইনটেইন করে আছো। আর ফরেভার লিভিং প্রোডাক্টসত করবলৈ বৰ বিশেষ নাই, আপনি জাস্ট এটা কথা মানি চলিব লাগিব, সেয়া হৈছে কি আপনি আপনার একটিভ ইফেক্টিভ গ্রোয়িং আপলাইনক আপনি মানি চলিব লাগিব। যদি আপনি ভাল লাইফস্টাইল বিচাৰে, মোৰ নিচিনাকে যদি ওয়ান্ডারফুল এটা জীবন গড়ি তুলিবলৈ যদি বিচাৰে, আৰু লগতে আপনি কৰিব লাগিব একটিভ সিসি, যাক কোৱা হয় ফোর সিসি। নিজের কথা এক সিসি, নভাস কাস্টমারপা তিন সিসি বিজনেস। যদি এইটো করার কারণে আপনি সংকল্পবদ্ধ হব পারে, তেতিয়াহলে আপনার জীবনত সাকসেস অনিবার্য। থ্যাংক ইউ সো মাচ। নাম মোৰ ৰোহিত বৰা, ঘৰ নগাঁও। মই ফরেভার লিভিং প্রোডাক্টস ইন্টারনেশনেলত অহাটোই হৈছে মোৰ জীবনের একটা টার্নিং পয়েন্ট। মোৰ একটা ডাঙৰ এক্সিডেন্ট হৈছিলে, যত মই 31 দিন আই চি ৰুমত থাকিবলগা হৈছিল। প্রায় দুবছৰ বেড ৰেষ্টত আছিলোঁ আৰু বিনিময়ত মই তার আগতে করা কামবিলাক মোৰ টোটেলি জিরো হৈ গৈছিল আৰু মই এটা মানে সম্পূৰ্ণ শূন্য জীবন লাভ কৰিছিলোঁ। আৰু ফরেভার লিভিং প্রোডাক্টসত 6 মাহৰ পিছত মোৰ ইনকাম 75,000 টকালৈ আহিছিল। আৰু মই এটা কথা ভাবো, এই সিস্টেমটোত যদি আমি সকলোৱে একাগ্রতাৰে লাগো, বিশ্বাসেৰে লাগো, এই কামটোকে যদি আমি সকলোৱে কৰোঁ, তাতে উইদিন 6 মান্থৰ ভিতৰত সকলোৱে 1,00,000 টকাৰ ওপৰত ইনকাম কৰিব পাৰে। নমস্কাৰ, মোৰ নাম শ্ৰী নগেন চন্দ্ৰ নাথ, ঘৰ বাক্সা জিলা। মই আগতে ফুটফাটত মণিহাৰী দোকান কৰিছিলোঁ, তাৰপিছত মই 2016 চনত ফরেভারত জইন কৰিছিলোঁ। কিন্তু মই ফরেভার বুজি পোৱা নাছিলোঁ। 2017 চনৰ পৰা মই ফরেভারত কাম ষ্টাৰ্ট কৰিছিলোঁ। ষ্টাৰ্ট কৰি বৰ্তমান মই যোৱা জানুৱাৰী মাহত মই মেনেজাৰ হ'বলৈ সক্ষম হৈছোঁ আৰু মই ফরেভারৰ মাধ্যমত মোটামুটি গুড হেলথ বেটার ওয়েলথটো পাইছোঁ। কারণ মই যিটো মণিহাৰী দোকান কৰি আছিলোঁ, সেই দোকান কৰাৰ সময়ত মই গুড হেলথ পোৱা নাছিলোঁ, বেটার ওয়েলথো পোৱা নাছিলোঁ। গতিকে ফরেভারক মই হাজাৰবাৰ ধন্যবাদ দিছোঁ। নমস্কাৰ, নাম ৰাজকুমাৰ গোহাৰী, মই বৰপেটাৰ পৰা আহিছোঁ। আৰু এই ফরেভার কৰাৰ আগতে মই মানি মার্কেটিঙত কাম কৰিছিলোঁ, কিন্তু মই জীৱনত সাকসেস হ'ব পৰা নাছিলোঁ। কিন্তু মই যোৱা 2018 5 তাৰিখে জুনৰ মই জইনিং কৰিছিলোঁ ফরেভারত আৰু মাত্ৰ 5 মাহ কাম কৰি পেলাই যোৱা 2018 নৱেম্বৰ মাহত মই মেনেজাৰ এচিভমেণ্ট কৰিছোঁ। আৰু এই এচিভমেণ্টটো লোৱাৰ পিছত মই আজিলৈকে 1,50,000 তলত মই ইনকাম কৰা নাই। বহুত ভাল লাগিছে ইয়াত কাম কৰি আৰু এই লাইফ চেঞ্জ কৰা এটা প্লেটফৰ্ম এইটো। নাম ৱাহিদুৰ ৰহমান, ঘৰ কৃষ্ণাই। ছ' আজি মানে পঢ়া শুনা কমপ্লিট কৰি কেনে এজন শিক্ষিত নিবনুৱা হৈ আছিলোঁ, ঠিক আছে। তো সেই সময়ত মই ফরেভার লিভিং প্রোডাক্টস পালোঁ জানুয়ারি মাহত আৰু কাম কৰা ষ্টাৰ্ট কৰিলোঁ। তো সিনিয়ৰৰ কথা আৰু ট্ৰেইনিং সেমিনাৰত অহা ষ্টাৰ্ট কৰি দিলোঁ। উইদিন এ 4 মান্থৰ ভিতৰত মই মেনেজাৰ হৈ গ'লোঁ আৰু এতিয়া মই 3 মাহ কমপ্লিট হৈ গ'ল মেনেজাৰ হৈ কিনে। আৰু মেনেজাৰ হৈ কিনে মোৰ হায়েষ্ট ইনকাম হ'ল 81,000। ছ' ফ্ৰেণ্ডছ, মই এটাই কথা ক'ব বিচাৰিছোঁ, আপোনালোকেও ফরেভারক ফ'ল' কৰক, ফরেভারত জইন কৰক, ঠিক আছে। আপোনালোকৰ নিজৰ সপোনবিলাক ফরেভারৰ জৰিয়তে ফুলফিল কৰিব পাৰিব। বিকজ মোৰ নিচিনা এজন ল'ৰাই, এটা ডিমট এৰিয়াৰ ল'ৰা এটাই যদি কৰিব পাৰিছে, আপোনালোকেও নিশ্চয় কৰিব পাৰিব। ধন্যবাদ।